অখণ্ড সংখ্যা সকলো ছাত্ৰ ছাত্ৰীলৈকে শুভেচ্ছা জনাইছোঁ। ষষ্ঠ শ্ৰেণীৰ পাঁচ নম্বৰ পাঠৰ গণিত বিষয়ৰ আমি অখণ্ড সংখ্যাৰ বিষয়ে আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। অখণ্ড সংখ্যাৰ বিষয়ে জনাৰ আগতে আমি এটা কথা তোমালোকক মনত পেলাই দিবলৈ লৈছোঁ যে আগৰ পাঠত তোমালোকে 4 নম্বৰ পাঠত এটা ধাৰণা পাই আহিছা যে পূৰ্ণ সংখ্যাৰ ধাৰণাটো পাই আহিছা, হোল নাম্বাৰ বুলি যিটো কয়। এতিয়া পূৰ্ণ সংখ্যা কোনবিলাক আছিলে, যে শূন্য আৰু স্বাভাৱিক সংখ্যাবোৰ। শূন্য আৰু স্বাভাৱিক সংখ্যাবোৰক একেলগে কি বুলি কোৱা হয়, পূৰ্ণ সংখ্যা বুলি কোৱা হয়। আগৰ পাঠত তোমালোকে পাই আহিছা শূন্য আৰু স্বাভাৱিক সংখ্যাবোৰ কোনবোৰ, একৰ পৰা আৰম্ভ কৰি যিবিলাক সংখ্যা আছে 1, 2, 3, 4 এনেকৈ যিমান সংখ্যা আছে সকলোবিলাকেই হৈছে স্বাভাৱিক সংখ্যা। তাৰ লগত শূন্যটো যদি আমি ধৰি দিওঁ তেতিয়াহ'লে সেইটো হ'ব, এই গোটেইখিনি হ'ব এটা পূৰ্ণ সংখ্যা। এতিয়া পূৰ্ণ সংখ্যাৰ কথাটো তোমালোকে পাই আহিছা। তাৰপিছত আৰু এটা সংখ্যাৰ বিষয়ে তোমালোকক কৈ লওঁ যে ঋণাত্মক সংখ্যা। এতিয়া ঋণাত্মক সংখ্যা কোনবোৰ, যে আমি এই স্বাভাৱিক সংখ্যাবিলাকৰ ভিতৰত দেখিছোঁ যে 1, 2, 3, 4 এনেকৈ সংখ্যাবিলাক আছে। এনেকৈ আগত যেতিয়া একো চিহ্ন নাথাকে, একৰ আগত একো চিহ্ন নাই, দুইৰ আগত একো চিহ্ন নাই, তিনিৰ আগত একো চিহ্ন নাই, তাৰমানে 1, 2, 3, 4 এইবিলাকৰ আগত একো চিহ্ন নাথাকিলে প্ৰকৃততে তাৰ আগত এটা যোগ চিন থকাটো বুজায়, তাৰমানে ধনাত্মক মানে যোগ। এইবিলাক ধনাত্মক সংখ্যা বুলি কোৱা হয়। স্বাভাৱিক সংখ্যাবোৰৰ প্ৰত্যেকটোৱে হৈছে এটা ধনাত্মক সংখ্যা, তাৰ আগত যোগ চিন আছে বুলি ধৰি লোৱা হয়। যিহেতু একো চিন দিয়া নাথাকে তেতিয়া তাৰ আগত যোগ চিন থকা বুলি ধৰি লোৱা হয়। অৰ্থাৎ এই সংখ্যাবিলাক কি হয়, স্বাভাৱিক সংখ্যাবোৰ সদায় ধনাত্মক সংখ্যা হয়। এতিয়া ঋণাত্মক সংখ্যা মানে তোমালোকে ঋণাত্মক মানে বিয়োগাত্মক, বিয়োগ সংখ্যাবোৰৰ আগত যদি বিয়োগ চিনটো আহে, বিয়োগ 1, বিয়োগ 2, বিয়োগ 3, বিয়োগ 100, বিয়োগ 200 এনেকৈ আগত যদি বিয়োগ চিনটো আহে তেতিয়াহ'লে এনেকুৱা সংখ্যাবোৰক কি বুলি কোৱা হয়, ঋণাত্মক সংখ্যা বুলি কোৱা হয়। মানে ঋণাত্মক সংখ্যাবোৰৰ ধাৰণাটো কথাটো তোমালোকৰ লগত আগলৈ এইবাবেই আনিছোঁ যে অখণ্ড সংখ্যাৰ বিষয়ে জানিবলৈ হ'লে পূৰ্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যা দুয়োটাৰ বিষয়ে আমি জানি ল'ব লাগিব। এতিয়া অখণ্ড সংখ্যানো কি, যে পূৰ্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যা, তাৰমানে শূন্য আৰু স্বাভাৱিক সংখ্যাবোৰ লগতে যি ঋণাত্মক সংখ্যাবোৰ সকলোবিলাককে লগালে কি হ'ব, সেইবিলাকক কোৱা হ'ব অখণ্ড সংখ্যা বুলি কোৱা হ'ব, যিবিলাকক ইণ্টেজাৰ্ছ বুলি কোৱা হয়। গতিকে অখণ্ড সংখ্যাৰ সংজ্ঞাটো তোমালোকে এনেধৰণে ধৰি ল'ব পাৰা যে পূৰ্ণ সংখ্যা অৰ্থাৎ শূন্য আৰু স্বাভাৱিক সংখ্যাবোৰ আৰু ঋণাত্মক সংখ্যা অৰ্থাৎ -1, -2, -3 এনেদৰে যিবিলাক সংখ্যাৰ লগ লগাই যি সংখ্যা পোৱা যায় তাকে অখণ্ড সংখ্যা বুলি কোৱা হয়। এতিয়া তোমালোকে পূৰ্ণ সংখ্যাৰ বিষয়ে, শূন্য আৰু স্বাভাৱিক সংখ্যাৰ বিষয়ে আগৰ পাঠত পাই আহিছা, সেই বিষয়ে তোমালোকৰ ধাৰণা হৈ আছে। এতিয়া ঋণাত্মক সংখ্যাৰ ধাৰণাটোৰ বিষয়ে তোমালোকৰ লগত অকণমান বহলভাৱে আলোচনা কৰিব খুজিছোঁ। এতিয়া ধৰা এটা খুঁটা আছে, ঘৰ এটাৰ এটা খুঁটা আছে, এইটো হৈছে মাটি। এই খুঁটাটোৰ কি হয়, তলফালেও অলপ থাকে আৰু মাটিৰ পৰা ওপৰচোৱা আমি দেখি থাকোঁ। এতিয়া এই যিটো মাটিৰ পৃষ্ঠটোক কি বুলি ধৰা হয়, শূন্য বুলি ধৰি লোৱা হয়, আৰু ওপৰফালে যি চোৱা ওলাই থাকে সেই চোৱাটোক ধনাত্মক বুলি ধৰি লোৱা হয়, আৰু মাটিৰ তলফালে যিবিলাক যি চোৱা থাকে সেই চোৱাক ঋণাত্মক বুলি ধৰি লোৱা হয়। ধৰা হ'ল এই খুঁটাটো মাটিৰ পৰা ওপৰলৈ 7 মিটাৰ আছে আৰু মাটিৰ পৰা তললৈ
2 মিটাৰ আছে এটা মাটিৰ পৰা ওপৰলৈ যেতিয়া এই সংখ্যাটো ধনাত্মক বুলি ধৰি লোৱা হয় গতিকে এটো কি হ'ব প্লাস 7 আৰু মাটিৰ পৰা তললৈ মানে অপজিট দিশত বিপৰীত দিশত আমি কি বুলি ধৰিব লাগিব এটো ঋণাত্মক বুলি ধৰিব লাগিব তাৰ মানে মাইনাস 2 মিটাৰ মাইনাস 2 মিটাৰ মানে এটো বুজিম যে সেই নিৰ্দিষ্ট পৃষ্ঠটোৰ পৰা তাৰ মানে মাটিৰ পৃষ্ঠখনৰ পৰা 2 মিটাৰ তললৈ আছে আৰু প্লাস 7 মিটাৰ মানে আমি কি বুজিম যে মাটিৰ পৃষ্ঠখনৰ পৰা ওপৰলৈ 7 মিটাৰ খুঁটাটো ওলাই আছে ঠিক তেনেদৰে আমি আৰু এটা উদাহৰণ ধৰা এজোপা গছ ললো গছজোপা কি হয় মাটিৰ তলত কি হ'ল শিপাবিলাক থাকে তলত শিপাবিলাক থাকে আৰু ওপৰফালে গা গছডাল ওলাই থাকে এতিয়া এই যিটো মাটিৰ পৃষ্ঠ সেই পৃষ্ঠটোৰ এই পৃষ্ঠটো শূন্য বুলি ধৰি লোৱা হয় আৰু ওপৰফালে যিছোৱা ওলাই থাকে সেইটো ধনাত্মক হ'ব আৰু তলফালে যিখিনি শিপা থাকে সেইখিনি দৈৰ্ঘ্যটো ঋণাত্মক হ'ব সেইটো এটা সাধাৰণ উদাহৰণ তাৰপিছত তোমালোকৰ আৰু এটা উদাহৰণ আছে জাহাজ বা নাও জাহাজ এখন বা নাও এইটো পানীৰ পৃষ্ঠ এইটো পানীৰ পৃষ্ঠটো শূন্য বুলি ধৰা হয় মাটি হওক পানী হওক বা অন্যান্য যিকোনো মাধ্যমৰে পৃষ্ঠখনক শূন্য বুলি ধৰা হয় সদায় তাৰপিছত এখন নাও বা জাহাজ এখন যদি আমি কল্পনা কৰোঁ কি হয় পানীৰ তলতো এচোৱা সোমাই থাকে গতিকে পানীৰ তলত যিচোৱা সোমাই থাকে সেই চোৱা কি হয় ঋণাত্মক বুলি ধৰা হয় আৰু পানীৰ ওপৰত থকা চোৱা কি বুলি ধৰা হয় ধনাত্মক বুলি ধৰা হয় এতিয়া নাও এখন বা জাহাজ এখন যদি ওপৰফালে তোমাৰ 3 মিটাৰ ওলাই থাকে তেতিয়া সেইটো প্লাছ 3 বুলি লিখা হয় আৰু তলফালে থাকিলে সেইটো তলফালে 2 মিটাৰ বুলি যদি ধৰা হয় তেতিয়াহ'লে সেইটো -2 বুলি ধৰা হয় তলফালে সদায় নিগেটিভ হয় আৰু ঋণাত্মক হয় আৰু ঋণাত্মকৰ বিপৰীত ফালে সদায় ধনাত্মক হয় যিফালে ঋণাত্মক নহওক লাগিলে তাৰ বিপৰীত ফালে সদায় কি হ'ব ধনাত্মক হ'ব ধৰা কোনোবা এটা দিশৰ কথাটো যদি আমি কওঁ মই মানুহটো যি ঠাইত ৰৈ আছোঁ তাৰ পৰা যদি মোৰ বাওঁহাতে উত্তৰ দিশ হয় বাওঁফালে যদি উত্তৰ দিশ হয় তেতিয়া কি হ'ব সোঁফালে দক্ষিণ দিশ হ'ব উত্তৰ দিশটো আমি যদি কি কৰোঁ উত্তৰ দিশটো আমি যদি ধনাত্মক বুলি ধৰি লওঁ তেতিয়া তাৰ বিপৰীত ফালে দক্ষিণ দিশটো আমাৰ সদায় কি হ'ব ঋণাত্মক হ'ব এইটোৱেই হৈছে আৰু মই মানুহটো যি ঠাইত ৰৈ আছোঁ সেইটোৱেই হ'ব শূন্য এইটো নিউট্ৰেল পইণ্ট এটা শূন্যৰ পৰা বাওঁফালে যদি ধনাত্মক হয় তেতিয়া সোঁফালে কি হ'ব ঋণাত্মক হ'ব গতিকে সেই কথাটো তোমালোকে ভালদৰে আয়ত্ত কৰি ল'লে ভাল হ'ব যে ঋণাত্মক সংখ্যাৰ ধাৰণাটো আৰু এটা বিষয় আমি আগতে পাই আহিছোঁ সেইটো হৈছে তোমাৰ সংখ্যাৰেখা সংখ্যাৰেখাৰ কথাটো তোমালোকক একেবাৰে কৈ লওঁ যে সংখ্যাৰেখাত কি কৰিছিলোঁ আমি শূন্য লৈ লৈছিলোঁ তাৰপিছত আমি 1, 2 কৈ কি কৈছিলোঁ সোঁফালে এনেকৈ বহুৱাই গৈছিলোঁ এতিয়া যিহেতু ঋণাত্মক সংখ্যাৰ কথাটো আহিব যিহেতু সোঁফালে 1, 2, 3, 4, 5 এনেকুৱা সংখ্যাবোৰ আছে তাৰমানে সেইবিলাক স্বাভাৱিক সংখ্যা আমি মই আগতেই কৈছোঁ স্বাভাৱিক সংখ্যাবোৰ কি হয় সদায় ধনাত্মক হয় এইবোৰ +1, +2, +3, +4 গতিকে তাৰ বিপৰীত ফালে যিটো এইটো নিউট্ৰেল পজিশ্যন আছে শূন্যৰ বাওঁফালে যি কি হ'ব সেইখিনি কি হ'ব সদায় ঋণাত্মক হ'ব যদি সোঁফালে ধনাত্মক সংখ্যাবোৰ থাকে বাওঁফালে একে সমান একক দূৰত্বত ইয়াৰ পৰা ইয়ালৈ যিমান দূৰত্ব ইয়াৰ পৰা ইয়ালৈও সিমান দূৰত্ব ইয়াৰ পৰা ইয়ালৈও সমানেই দূৰত্ব একে সমান দূৰত্বত একে একক দূৰত্বত বাওঁফালে কি হ'ব ঋণাত্মক সংখ্যাবোৰ বহিব 5 সোঁফালে যদি +1, +2, +3, +4 হয় তেতিয়া শূন্যৰ বাওঁফালে +1, -2, -3, -4, -5 এনেধৰণে সংখ্যাৰেখাত আমি সাজোনটো কৰিব লাগিব তাৰপিছত আৰু এটা কথা উদাহৰণ তোমালোকক দিওঁ ধৰা টকা পইচাৰ ক্ষেত্ৰত লাভ লোকচানৰ কথাটো আমি ইয়াৰ ঋণাত্মক আৰু ধনাত্মক সংখ্যাৰ ধাৰণাটো আমি আনিব পাৰোঁ যদি আমি এটা নিৰ্দিষ্ট দামত
এটা নির্দিষ্ট মূলধন লৈ কোনোবা এটা বস্তু কিনি আনিলো যে মূলধনটো যদি আমি শূন্য বুলি ধৰি লওঁ মূলধনটো যদি আমি শূন্য বুলি ধৰি লওঁ আমি মূলধনত কৈ যদি কোনো এটা বস্তু বিক্ৰী কৰি আমি যদি কি কৰো 20 টকা লাভ পাওঁ তেতিয়া হলে কি হ'ব মূলধনৰ লগত 20 টকাটো যোগ হ'ব তাৰমানে এটো ধনাত্মক সংখ্যা মানে লাভটো সদায় কি হয় যোগ হয় ঠিক তেনেকে মূলধনৰ পৰা যদি আমাৰ যদি লোকসান হয় 20 টকা যদি কম পাওঁ তেতিয়া হলে কি হ'ব মূলধনৰ পৰা 20 টকা বিয়োগ হ'ব মূলধনৰ পৰা 20 টকা বিয়োগ হ'ব গতিকে এটো কি হ'ব ঋণাত্মক সংখ্যাৰ ধাৰণাটো তাত আহিব গতিকে সেই কথাটোতো আমাৰ ঋণাত্মক সংখ্যাৰ ধাৰণাটো আছে তোমালোকে নিজেই এবিলাক অলপ বহলভাৱে চালে নিজেই বুজিব পাৰিবা এতিয়া ঋণাত্মক সংখ্যাৰ ধাৰণাটো তোমালোকক দিলোঁ তাৰপিছত এতিয়া তোমালোকৰ কিতাপত নিজে কৰা কেইটামান প্ৰশ্ন আছে তাৰ ভিতৰতে এটা মই অলপ আগতে উদাহৰণত কৈছিলোঁ যে এক নম্বৰটো আছে কি যদি 50 টকা প্লাছ 50 যোগ 50 বুলি ধৰা হয় 50 টকা কি বুলি ধৰিছে যোগ 50 বুলি ধৰিছে তেতিয়া হলে জমা 50 টকা জমা 50 টকা যোগ 50 বুলি ধৰিছে তেতিয়া হলে খৰচ 40 টকা কি বুলি ধৰিব মই আগতে কৈছো যে জমাটো সদায় যোগ আৰু খৰচটো জমাৰ বিপৰীত হৈছে খৰচ যে বিপৰীতটো সদায় কি হ'ব বিয়োগ তাৰমানে 40 টকা খৰচ হ'ল বিয়োগ হ'ল কমি গ'ল গতিকে এইটো কি হ'ব মাইনাছ 40 হ'ল তেনেকে দুই নম্বৰ প্ৰশ্নটো আছে কি কোনো এঠাইৰ পৰা উত্তৰ দিশৰ দূৰত্ব যদি ধনাত্মক হয় তেন্তে সেই ঠাইৰ পৰা দক্ষিণ দিশৰ দূৰত্ব কি চিহ্নৰ দ্বাৰা প্ৰকাশ কৰা হ'ব উত্তৰ দিশটো যদি কোনো এঠাইৰ পৰা ধনাত্মক হয় মানে যোগ উত্তৰ তেতিয়া দক্ষিণ দিশটো কি হ'ব যিহেতু উত্তৰৰ বিপৰীত দক্ষিণ গতিকে কি হ'ব এইটো বিয়োগ দক্ষিণ হ'ব বিয়োগ দক্ষিণ এইটো ঋণাত্মক হ'ব তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো তোমালোকক দিছে উপযুক্ত চিন ব্যৱহাৰ কৰি কাষৰ খালী ঘৰত লিখা যে 70 টকা লাভ 70 টকা লাভ এইটো কৈছে লাভ হ'লে মই কৈছিলোঁ সদায় কি হয় মূলধনৰ লগত যোগ হয় তাৰমানে 70 টকা লাভ প্লাছ যোগ 70 টকা ধনাত্মক হ'ব তেনেকে দুই নম্বৰৰ পৰা কেইটামান প্ৰশ্ন দিছে মই লিখি লৈ একেলগে উত্তৰকেইটা কৈ দিম এতিয়া দুই নম্বৰটো আছে যে মাটিৰ পৰা 50 চেণ্টিমিটাৰ ওপৰত যে মাটিৰ পৃষ্ঠখন যিটো আছে তাৰ পৰা আমি দেখি থকা যিটো অংশ আছে সেইটো সদায় ওপৰলৈ যায় আৰু সেই ওপৰটো সদায় কি হয় ধনাত্মক হয় 50 চেণ্টিমিটাৰ ধনাত্মক মানে প্লাছ 50 তেনেকৈ 30 চেণ্টিমিটাৰ মাটিৰ তলত মাটিৰ তলত হ'লে কি হয় সদায় তললৈ যাব সেইটো কি হ'ব সদায় ঋণাত্মক হ'ব ঋণাত্মক হ'ব মানে মাইনাছ 30 চেণ্টিমিটাৰ 150 টকা লোকচান মানে লাভ হ'লে সদায় যোগ হয় ধনাত্মক হয় আৰু লোকচান হ'লে সদায় ঋণাত্মক হয় মাইনাছ 150 মূলধনতকৈ তাৰমানে 150 টকা কমি গ'ল 30 টকা জমা জমাটো সদায় যোগ ধনাত্মক হয় মানে প্লাছ 30 জিৰ' ডিগ্ৰী চেণ্টিগ্ৰেডৰ ওপৰত 35 ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতা এতিয়া উষ্ণতাৰ ক্ষেত্ৰত 0 ডিগ্ৰীটো আমি নিউট্ৰেল পজিশ্যন হিচাপে যদি ধৰি লওঁ তেতিয়া 35 ডিগ্ৰী উষ্ণতাটো ওপৰলৈ গৈছে ওপৰলৈ গ'লে কি হ'ব সেইটো প্লাছ 35 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু 0 ডিগ্ৰী তলত তলত হ'লে কি হ'ব এইটো নিগেটিভ মাইনাছ 8 ডিগ্ৰী চেণ্টিগ্ৰেড সাগৰ পৃষ্ঠৰ 5 মিটাৰ তলত 5 মিটাৰ তলত সাগৰ পৃষ্ঠখন যদি শূন্য বুলি ধৰি লোৱা হয় তেতিয়া তলফালে ঋণাত্মক আৰু ওপৰফালে ধনাত্মক গতিকে 5 মিটাৰ তলত হ'লে মাইনাছ 5 মিটাৰ আৰু 5 মিটাৰ ওপৰত হ'লে প্লাছ 5 মিটাৰ এনেধৰণে আমি এই
समस्या खिनि समाधान करि लबो पारो गदिके एक কথাত তোমালোক আমি এটা যদি ডায়াগ্রামৰ সহায়ত আমি অখণ্ড সংখ্যাটো তোমালোকক দেখুৱাবলে হয় তেতিয়া হলে আমি এনে ধৰণে দেখুৱালে তোমালোকে বুজি পাবা ভাল ধৰণে যে স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা আৰু লগতে শূন্য এই যদি দুইটা আমি লগ লগাও তেতিয়া হলে কি পাম এটো কি বুলি কম আমি পূর্ণ সংখ্যা কিন্তু আগতে আমি পাই আছো পূর্ণ সংখ্যা তা মানে পূর্ণ সংখ্যা কি কি থাকে স্বাভাৱিক সংখ্যা আৰু শূন্য ওটা আমি পূর্ণ সংখ্যা পালো এই দুইটা লগ লগাই কি পালো পূর্ণ সংখ্যা তার লগত যদি আমি ঋণাত্মক সংখ্যা বিলাক ধৰি দিও ঋণাত্মক সংখ্যাবোৰ যদি তার লগত একেলগে ধৰি দিও তার মানে পূর্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যা একেলগে যদি ধৰি দিও তেতিয়া হলে এই গুটেই সংখ্যাখিনি কি বুলি কব এই গুটেই সংখ্যাখিনি কি বুলি কব অখণ্ড সংখ্যা এই কথাটো তোমালোকে মনত ৰাখিলে হ'ব যে পূর্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যাবোৰক একেলগে কি বুলি কব অখণ্ড সংখ্যা বুলি কব আৰু পূর্ণ সংখ্যাত কি সোমাই থাকে স্বাভাৱিক সংখ্যা আৰু শূন্য একেটা লগ হৈ পূর্ণ সংখ্যা হয় গতিকে এই ডায়াগ্রামটোৰ সহায়ত তোমালোকে অখণ্ড সংখ্যাৰ ধাৰণাটো মনত পেলাই ল'ব পাৰিবা আৰু এইটো তোমালোকৰ কাৰণে সহজ হ'ব বুজিবৰ কাৰণে গতিকে আজি অখণ্ড সংখ্যাৰ এই পাঠটি তোমালোকৰ লগত ইমানখিনি লৈকে আলোচনা কৰিলোঁ আৰু পাছৰ পৰ্যায়ত বাকীখিনি তোমালোকৰ লগত আলোচনা কৰিম আজিলৈ ধন্যবাদ।